হাই ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ মাই ইউটিউব চেনেল স্পেষ্টাডিলৈ। আজিৰ এই ভিডিঅ'টোৰ সহায়ত আমি আলোচনা কৰিম অসমকে ধৰি ভাৰতৰ আন 3খন ৰাজ্য তথা এখন কেন্দ্ৰশাসিত অঞ্চলত অনুষ্ঠিত হোৱা বিধানসভা নিৰ্বাচনৰ ফলাফলৰ বিষয়ে আৰু লগতে আলোচনা কৰিম অসমৰ নতুনকৈ গঠন হোৱা বিধানসভাৰ মন্ত্ৰীসকলৰ বিষয়ে আৰু তেখেতসকলে কোন মন্ত্ৰীয়ে কি দপ্তৰ লাভ কৰিছে এই সকলোবোৰ কথা আমি ভিডিঅ'টোৰ সহায়ত আলোচনা কৰিম। সেয়ে ভিডিঅ'টো শেষলৈ চাব বুলি আশা কৰিছোঁ। তেন্তে বলক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ আমাৰ প্ৰথম প্ৰশ্নটো হ'ল তামিলনাডুৰ নতুন মুখ্যমন্ত্ৰীগৰাকীৰ নাম কি? ইতিমধ্যে আমাৰ ভাৰতবৰ্ষৰ 4খন ৰাজ্য পশ্চিমবংগ, অসম, তামিলনাডু, কেৰালা আৰু এখন কেন্দ্ৰশাসিত অঞ্চল পুডুচেৰীত বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হৈ যায়। ইয়াৰে তামিলনাডুৰ নতুন মুখ্যমন্ত্ৰী হিচাপে DMK দলৰ নেতা MK ষ্টেলিনে তামিলনাডুৰ 14তম মুখ্যমন্ত্ৰী হিচাপে 7 মে 2021 তাৰিখে শপত গ্ৰহণ কৰে আৰু তেখেতক শপত পাঠ কৰায় তামিলনাডুৰ ৰাজ্যপাল বানোৱাৰীলাল পুৰোহিতে। MK ষ্টেলিন DMK দলৰ নেতা আছিল আৰু তামিলনাডুৰ মুঠ 234খন বিধানসভা আসনৰ 133খন আসন DMK দলে লাভ কৰে। 2 নম্বৰ প্ৰশ্ন, কেৰালাৰ মুখ্যমন্ত্ৰী হিচাপে কোনে শপত গ্ৰহণ কৰে? কেৰালাৰ মুখ্যমন্ত্ৰী হিচাপে পিনাৰায়ি বিজয়ানে পুনৰবাৰ শপত গ্ৰহণ কৰে আৰু তেখেত আছিল CPI দলৰ সদস্য। CPI দলটোৰ সম্পূৰ্ণ অৰ্থ হ'ল কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া আৰু কেৰালাৰ মুঠ বিধানসভাৰ আসনৰ সংখ্যা হ'ল 140খন আৰু ৰাজ্যসভাৰ আসনৰ সংখ্যা হ'ল 9খন। 3 নম্বৰ প্ৰশ্ন, পুডুচেৰীৰ নতুন মুখ্যমন্ত্ৰী হিচাপে কোনে শপত গ্ৰহণ কৰে? পুডুচেৰীৰ নতুন মুখ্যমন্ত্ৰী হিচাপে AINRC দলৰ নেতা N ৰাংগাস্বামীয়ে শপত গ্ৰহণ কৰে আৰু পুডুচেৰী অসম ভাৰতৰ 8খন কেন্দ্ৰশাসিত অঞ্চলৰ এখন কেন্দ্ৰশাসিত অঞ্চল আৰু পুডুচেৰীৰ লোকসভাৰ মুঠ আসনৰ সংখ্যা হ'ল 30খন। 4 নম্বৰ প্ৰশ্ন, পশ্চিমবংগৰ নতুন মুখ্যমন্ত্ৰীগৰাকীৰ নাম কি? পশ্চিমবংগৰ মুঠ বিধানসভাৰ 294খন আসনৰ 292খন আসনত নিৰ্বাচন হৈছিল আৰু তাৰে TMC দলে 213খন আসন লাভ কৰি আৰু TMC দলৰ নেত্ৰী মমতা বেনাৰ্জীয়ে পশ্চিমবংগৰ নতুন মুখ্যমন্ত্ৰী হিচাপে একেৰাহে তৃতীয়বাৰৰ কাৰণে কাৰ্যভাৰ গ্ৰহণ কৰে। TMCৰ সম্পূৰ্ণ অৰ্থ হ'ল তৃণমূল কংগ্ৰেছ। 5 নম্বৰ প্ৰশ্ন, স্বাধীনতাৰ পিছৰ অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল? আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ ক, গোপীনাথ বৰদলৈ। গোপীনাথ বৰদলৈ আছিল স্বাধীনতাৰ পিছৰ অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰী। এতিয়া আপোনালোকে কমেণ্ট কৰি জনাব অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰীৰ নাম কি? ফাৰ্ষ্ট CM অফ আছাম। ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনাব। আৰু গোপীনাথ বৰদলৈৰ কাৰ্যকাল আছিল 11 ফেব্ৰুৱাৰী 1946 চনৰ পৰা 6 আগষ্ট 1950 চনলৈ। 6 নম্বৰ প্ৰশ্ন, অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰীগৰাকী কোন আছিল? অসমৰ প্ৰথম তথা একমাত্ৰ মহিলা মুখ্যমন্ত্ৰীগৰাকী আছিল ছৈয়দা আনোৱাৰা টাইমুৰ আৰু তেখেতৰ কাৰ্যকাল আছিল 6 ডিচেম্বৰ 1980 চনৰ পৰা 30 জুন 1981 চনলৈ।
7 নম্বৰ প্ৰশ্ন অসমৰ প্ৰথম মহিলা বিত্তমন্ত্ৰী কোন আছিল ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ ক অজন্তা নেওগ অসমৰ প্ৰথম তথা একমাত্ৰ মহিলা বিত্তমন্ত্ৰী হ'ল অজন্তা নেওগ 8 নম্বৰ প্ৰশ্ন অসম বিধানসভাৰ মুঠ আসনৰ সংখ্যা কিমান আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন গ 126খন অসমৰ লোকসভাত মুঠ আসনৰ সংখ্যা হ'ল 14খন আৰু ৰাজ্যসভাত হ'ল 7খন তাৰ পিছৰ প্ৰশ্নটো হ'ল অসমৰ বৰ্তমান ৰাজ্যপালগৰাকীৰ নাম কি আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ ক জগদীশমুখী তেখেত হ'ল 30তম অসমৰ ৰাজ্যপাল আৰু প্ৰথম ৰাজ্যপাল আছিল ছাৰ মহম্মদ ছালেহ আগবঢ় হাইদৰী তাৰপিছত 10 নম্বৰ প্ৰশ্নটো হ'ল অসমৰ কোনগৰাকী মুখ্যমন্ত্ৰীয়ে সৰ্বাধিক সময় কাৰ্যনিৰ্বাহ কৰে আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন খ তৰুণ গগৈ তেখেতে 17 মে 2001 চনৰ পৰা 24 মে 2016 চনলৈ সৰ্বমুঠ 5485 দিন অসমৰ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰে আৰু তেখেতে ক্ৰমাগত 3বাৰ অসমৰ মুখ্যমন্ত্ৰী হৈছিল 11 নম্বৰ প্ৰশ্ন ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ কিমানতম মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ 15তম মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে 12 নম্বৰ প্ৰশ্ন অসমৰ 14তম মুখ্যমন্ত্ৰী কোন আছিল আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ ঘ সৰ্বানন্দ সোণোৱাল 13 নম্বৰ প্ৰশ্ন 2021 চনৰ এজিপি বিজেপি ইউপিপিএলৰ জোঁটক কি বুলি জনা গৈছিল 2021 চনৰ অসম বিধানসভা নিৰ্বাচনত দুটা জোঁটে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা দেখা যায় তাৰে এটা আছিল মিত্ৰজোঁট আৰু আনটো আছিল মহাজোঁট মিত্ৰজোঁটত আছিল বিজেপি এজিপি আৰু ইউপিপিএল আৰু মহাজোঁটত আছিল কংগ্ৰেছ AIUDF আৰু BPF দল সেয়ে আমাৰ ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক মিত্ৰজোঁট এতিয়া আমি আলোচনা কৰিম অসম বিধানসভাৰ নতুনকৈ গঠন হোৱা মন্ত্ৰীসকল তথা তেওঁলোকে লাভ কৰা বিভাগসমূহৰ বিষয়ে অসমৰ মুখ্যমন্ত্ৰী অসমৰ 15তম মুখ্যমন্ত্ৰী হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শপত গ্ৰহণ কৰে 10 মে তাৰিখে আৰু তেখেতক শপত পাঠ কৰায় অসমৰ ৰাজ্যপাল জগদীশমুখীয়ে উল্লেখযোগ্য যে এইবাৰৰ নিৰ্বাচনত অসম বিধানসভাৰ মুঠ 126খন আসনৰ বিজেপি মিত্ৰজোঁট চৰকাৰখনে মুঠ 75খন আসন লাভ কৰিবলৈ সক্ষম হয় ইয়াৰে বিজেপি দলে অকলে 60খন এজিপি দলে 9খন আৰু ইউপিপিএলে 6খন আসন লাভ কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেত মুখ্যমন্ত্ৰী হোৱাৰ উপৰিও তেখেতৰ ওচৰত থকা বিভাগসমূহ হ'ল গৃহ কৰ্মচাৰী আৰু PWD আৰু আন মন্ত্ৰীসকলক বিতৰণ নকৰা বিভাগসমূহ আৰু তেখেতৰ বিধানসভা সমষ্টি হ'ল জালুকবাৰী এতিয়া আমি আলোচনা কৰোঁ আহক 2021 চনৰ অসম বিধানসভা কেবিনেট মন্ত্ৰীসকল আৰু তেখেতসকলৰ দপ্তৰ তথা বিভাগসমূহ 1 নম্বৰ অজন্তা নেওগ সমাজ কল্যাণ আৰু বিত্ত মন্ত্ৰী আৰু অজন্তা নেওগৰ বিধানসভা সমষ্টি হ'ল গোলাঘাট তেখেত হ'ল বিজেপি দলৰ প্ৰাৰ্থী 2 নম্বৰ অতুল বৰা কৃষি উদ্যান পালন পশুপালন আৰু পশু চিকিৎসা সীমান্ত অঞ্চল উন্নয়ন অসম চুক্তি ৰূপায়ণ আৰু তেখেতৰ বিধানসভা সমষ্টি হ'ল বোকাখাট এজিপি দলৰ প্ৰাৰ্থী আছিল। তাৰপিছত
কেশৱ মহন্ত, স্বাস্থ্য আৰু পৰিয়াল কল্যাণ, বিজ্ঞান আৰু প্ৰযুক্তি আৰু তথ্য প্ৰযুক্তি মন্ত্ৰী। তেখেতৰ বিধানসভা সমষ্টি হ'ল কলিয়াবৰ এজিপি দলৰ প্ৰাৰ্থী। তাৰপিছত ইউচি ব্ৰহ্ম, হস্ততাঁত আৰু বস্ত্ৰ, মাটি সংৰক্ষণ, জনজাতি আৰু পিছপৰা শ্ৰেণীসমূহৰ কল্যাণ, BTCৰ অন্তৰ্গত থকা জনজাতি আৰু পিছপৰা শ্ৰেণীসমূহৰ কল্যাণ মন্ত্ৰী। তেখেতৰ বিধানসভা সমষ্টি হ'ল চাপাগুৰি, UPPLৰ প্ৰাৰ্থী আছিল। তাৰপিছত ৰঞ্জিত কুমাৰ দাস, পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন মন্ত্ৰী, জনস্বাস্থ্য কাৰিকৰী বিভাগ, খাদ্য আৰু অসামৰিক যোগান বিভাগ আৰু উপভোক্তা পৰিক্ৰমা মন্ত্ৰী। তেখেতৰ বিধানসভা সমষ্টি হ'ল পাটাচাৰকুছি। চন্দ্ৰমোহন পাটোৱাৰী, পৰিবহণ, উদ্যোগ আৰু বাণিজ্য, দক্ষতা বিকাশ, সংখ্যালঘুসকলৰ কল্যাণ মন্ত্ৰী। তেখেতৰ বিধানসভা সমষ্টি হ'ল ধৰ্মপুৰ। পৰিমল শুক্লবৈদ্য, পৰিৱেশ আৰু বন বিভাগৰ মন্ত্ৰী, মীন পালন আৰু আবকাৰী মন্ত্ৰী। তেখেতৰ বিধানসভা সমষ্টি হ'ল ধলাই। তাৰপিছত অশোক সিংহল, তেখেত গুৱাহাটী উন্নয়ন আৰু নগৰ উন্নয়ন তথা লগতে জলসিঞ্চন মন্ত্ৰী আৰু তেখেতৰ বিধানসভা সমষ্টি হ'ল ঢেকিয়াজুলি। তাৰপিছত ডাক্তৰ ৰণোজ পেগু আৰু তেখেতৰ ওচৰত আছে শিক্ষা তথা লগতে পিছপৰা শ্ৰেণীৰ কল্যাণ, BTCৰ বাহিৰত থকা জিলাসমূহত, আৰু তেখেতৰ বিধানসভা সমষ্টি হ'ল ধেমাজি। তাৰপিছত যোগেন মোহন, তেখেতৰ ওচৰত আছে ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা, পাহাৰ অঞ্চলৰ বিকাশ আৰু খনি আৰু খনিজ মন্ত্ৰী। তেখেতৰ বিধানসভা সমষ্টি হ'ল মাহমৰা। তাৰপিছত পীযুষ হাজৰিকা, তেখেতৰ ওচৰত আছে জলসম্পদ, তথ্য আৰু জনসংযোগ তথা সংসদীয় পৰিক্ৰমা মন্ত্ৰী। তেখেতৰ বিধানসভা সমষ্টি হ'ল জাগিৰোড। তাৰপিছত সঞ্জয় কিষাণ, তেখেতৰ ওচৰত আছে চাহ জনজাতি, শ্ৰমিক আৰু নিযুক্তি কল্যাণৰ সঞ্জয় কিষাণ, তেখেতৰ ওচৰত আছে চাহ জনজাতি, শ্ৰমিক আৰু নিযুক্তিৰ কল্যাণ। তেখেতৰ বিধানসভা সমষ্টি হ'ল তিনিচুকীয়া। তাৰপিছত বিমল বৰা, তেখেতৰ ওচৰত আছে ক্ৰীড়া আৰু যুৱ কল্যাণ, সাংস্কৃতিক পৰিক্ৰমা বিভাগ, লগতে শক্তি বিভাগ আৰু পৰ্যটন মন্ত্ৰী, আৰু তেখেতৰ বিধানসভা সমষ্টি হ'ল টিংখাং। এইকেইটা আছিল অসম বিধানসভাৰ কেবিনেটৰ মন্ত্ৰীসকলৰ দপ্তৰসমূহ। তাৰপিছত আজিৰ আমাৰ প্ৰশ্নটো হ'ল অসম বিধানসভাৰ কাৰ্যকাল কেইবছৰ, আৰু ইয়াৰে 4টা অপশ্যন দিয়া আছে। ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট কৰি দিব বুলি আশা কৰিছোঁ। তাৰপিছত ভিডিঅ'টো চাই কেনে পালে প্লিজ কমেণ্ট কৰি জনাব, ভাল পালে লাইক কৰিব, লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, আৰু এতিয়ালৈকে যদি আমাৰ Spstudyy চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংকছ ফৰ ৱাচিং।